Hello everyone, welcome to this session. আৰু আজি এই sessionটোত মই আপোনালোকৰ কাৰণে লৈ আহিছো এটা important খবৰ সেইটো হৈছে যে ADRE যিটো আমাৰ overlappingৰ যিটো কথা চলি আছিল তাৰে কাৰণে গভৰ্ণমেণ্টৰ ফালৰ পৰা ডিক্লেয়াৰ কৰিছে যে তাতে কোনো ধৰণৰ overlapping নহয় overlapping হ'ব আৰু সেইটো কাৰণে তেওঁলোকে মাহে প্ৰত্যেক দুমাহৰ মূৰে সেই overlapping হোৱা চাকৰিবিলাক উলিয়াই দিব কিন্তু আমি বাৰু বাৰে পৰীক্ষা দি থাকিম নেকি নো So সেইটো কাৰণে এই যেটো আপোনালোকৰ সন্মুখত দেখি আছে অসমীয়া প্ৰটেইনৰ এটো এটা নিউজ এটা আছিল যত আম আদমি পাৰ্টি এখন স্মাৰক পত্ৰ এখন দাখিল কৰিছে যিখন স্মাৰক পত্ৰত তেওঁলোকে মেনশন কৰিছে আৰু ইয়াৰ লগতে অখিল গগৈ ডাঙৰীয়াটো আগৰ পৰাই কৈ আছিল সো এই যিখন স্মাৰক পত্ৰ আছে এই স্মাৰক পত্ৰখনত একেবাৰে যেটো ওভাৰল্যাপিং হৈ আছে তাৰে লগতে ওয়েটিং লিষ্টৰ কথা হৈছে যে যিখিনি এজন প্ৰাৰ্থীয়ে একাধিক পদৰ বাবে তেওঁলোকে যদি উত্তীৰ্ণ হৈ আছে গতিকে definitely ইয়াতে যেটো 1:2 ৰেশিওত মাতিছে গতিকে কিন্তু একো ডাঙৰ কথা নহয় ঠিক আছে সো তেওঁলোকে এটো কাৰণে এই স্মাৰক পত্ৰখন দাখিল কৰিছে আৰু ইয়াৰে কাৰণে তেওঁলোকে ৰাজ্যপাল আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ কৰিছে সো সেইটো কাৰণে এই যেটো আমাৰ ওয়েটিং লিষ্টৰ সিস্টেম আছে এই ওয়েটিং লিষ্টৰ সিস্টেমটো তেওঁলোকে বিচাৰিছে আৰু ইয়াতে কৈছে যে অলৰেডি যে 6 মে তাৰিখে 51397 জনকৈ প্ৰাৰ্থী তেওঁলোকে দিব বুলি ঘোষণা কৰিছে ঠিক আছে সো এটো চতুৰ্থ শ্ৰেণীত ইয়াতে তেওঁলোকে মেনশন কৰিছে যে 51397 টা স্বাস্থ্য বিভাগত ঠিক আছে তাৰছতে 5799 টা হেৰি স্বাস্থ্য বিভাগত তাৰছতে 14241 টা শিক্ষা বিভাগত তৃতীয় শ্ৰেণীৰ 11346 টা আৰু চতুৰ্থ শ্ৰেণীৰ 14281 টা পদ পূৰণৰ কথা উল্লেখ কৰিছে ঠিক আছে সো গাইস ইয়াতে আৰু এটা কথা কয় হেতু হৈছে Adda247 এজন বুকস কিছুমান লৈছে সেই বুকস বিলাক যদি আপোনালোকে লব বিচাৰে লব পাৰে কোড জাস্ট ইউজ কৰিব লাগিব Y704 ঠিক আছে ইয়াতে আপোনালোকে দেখি আছে Y704 সো বুকস কিছুমান আছে আৰু সেই বুকস বিলাকৰ লগতে যদি আপোনালোকৰ DHS এক্সাম ভাল হৈছে জাস্ট এট লিষ্ট 199 ত আপোনালোকে সম্পূৰ্ণ এটা স্কিল টেষ্টৰ গোটেইবিলাক আপোনালোকে পাই যাব ঠিক আছে বুকস যদি আমি কওঁ তেতিয়াহলে APDC ৰ সম্পূৰ্ণ বুকত সিভিল সাৰ্ভিসৰ সম্পূৰ্ণ বুকত SSC CGL ৰ সম্পূৰ্ণ বুকত আপোনালোকে পাই যাব ইয়াৰ লগতে APSC মেইনছৰ কাৰণে লক্ষ্য বেচ আমাৰ আহিছে আৰু APSC মেইনছৰ কাৰণে 12খনকৈ সম্পূৰ্ণ ফুল লেংথ মক টেষ্ট আপোনালোকে পাই যাব উইথ মডেল আনসাৰ ঠিক আছে আৰু এই মডেল আনসাৰ ইয়াতে 12খনকৈ অলৰেডি যেনেকৈ মই কলো জাস্ট এট ₹976 আপোনালোকে পাই যাব জাস্ট কোড ইউজ কৰিব লাগিব Y704 ঠিক আছে এইটো কোড ইউজ কৰি কিনে আপোনালোকে এই বেচ আছে এই বেচটো আপোনালোকে এনৰোল হ'ব পাৰিব 12খনকৈ মক টেষ্ট আৰু ইয়াতে মডেল আনসাৰ ইয়াতে পোৱা যাব আৰু এইখিনি হৈছে আপোনালোকৰ যিমান বিলাক ডেট আছে এই ডেটৰ লগত কেতিয়া কৰি দিয়া হ'ব আৰু মডেল আনসাৰ কেতিয়া কৰি দিয়া হ'ব আৰু ইয়াতে আপোনালোকে উইথ অ্যাসেসমেন্ট উইদাউট অ্যাসেসমেন্ট দুইটাই সিলেক্ট কৰিব পাৰিব ঠিক আছে স্কিল বেচত 199 ত আপোনালোকে গোটেই বেচটো পাই গৈ আছে যদি মোৰ লগত আপোনালোকে পাৰ্সোনালি আৰু সম্পূৰ্ণ বিনামূলীয়া কন্টেন্টৰ বাবে সংযোগ হ'ব বিচাৰে তেতিয়াহলে এই কিউআৰ কোডটো স্ক্যান কৰি মোৰ লগত জয়েন হ'ব পাৰিব বা নয়ন স্যাৰ অফিশিয়াল বুলি আপোনালোকে যদি মাৰে তেতিয়াহলে আপোনালোকে মোক কানেক্ট কৰিব পাৰিব ঠিক আছে ইয়াতে আপোনালোকৰ মোৰ মেইল আইডিটো দিয়া হৈছে মেইলত মোক কানেক্ট কৰিব যদি ভিডিওটো চাই ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব আৰু সাবস্ক্ৰাইব কৰিব